অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 1,00,000 নিযুক্তি, শিক্ষা বিভাগৰ নিযুক্তি আৰু টেট পৰীক্ষা নতুনকৈ পতাৰ সম্পৰ্কত আজি কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে আৰু মই সেই কথাখিনি আপোনালোকক পোনে পোনে শুনাই দিব বিচাৰিছোঁ। শুনকচোন বাৰু। 1,00,000 নিযুক্তি ব্যৱস্থা হাতত, নিযুক্তি দিয়া যিটো পথ সেইটো অত্যন্ত কঠিন, বহু প্ৰাৰ্থীয়ে একোটা পদৰ বাবে আবেদন কৰে আৰু সকলো প্ৰাৰ্থীয়ে শেষলৈকে সন্তুষ্ট হ'ব পৰাকৈ যে মোৰ লগত কোনো অন্যায় হোৱা নাই সেই পইণ্টলৈকে আমি গৈ নোপোৱালৈকে আমি প্ৰক্ৰিয়াটো চলাই যাব লাগে। ভবাত কৰি প্ৰক্ৰিয়াটো কেতিয়াবা দীঘল হয় আৰু কেতিয়াবা খুব স্মুথলি আগবাঢ়ি গৈ থাকিলে সোনকালেও ইয়াক সম্পাদন কৰিব পৰা যায়। আমি ৰাজ্য চৰকাৰৰ কেবিনেটত ইতিমধ্যে আমি সিদ্ধান্ত লৈছোঁ যে শিক্ষা বিভাগৰ লগত জড়িত প্ৰায় 22,000 নিযুক্তি আমি এই বছৰত সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। এলিমেণ্টাৰী এডুকেশ্যনত আমাৰ প্ৰায় 10,000 পদ, গ্ৰেজুৱেট টিচাৰক 5,846, পষ্ট গ্ৰেজুৱেটক 932, সংস্কৃত টিচাৰত 241, ডেমনষ্ট্ৰেটৰ 174, অৰ্থাৎ অলমষ্ট 17,000-18,000 নিযুক্তিৰ বিজ্ঞাপন আমি অহা 10 বা 15 দিনৰ ভিতৰত প্ৰকাশ কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ। সমান্তৰালভাৱে এলিমেণ্টাৰী ষ্ট্ৰীমত যাতে সকলোৱে সুবিধা পাব পাৰে তাৰ বাবে আমি টেট পৰীক্ষাও নতুনকৈ অনুষ্ঠিত কৰিম। দুইটা দিশ সমান্তৰালভাৱে চলি থাকিব আৰু মাৰ্চ মাহৰ আগে আগে আমি এই নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিম।